Hello viewers, welcome back to my channel. আজি কেকৰ এটা নতুন ভিডিও লৈ আহিছো স্পেশালি ইন্ডিপেন্ডেন্স ডে কাৰণে বনোৱা হৈছে তো স্টেপ বাই স্টেপ মই দেখুৱাই যাম অলপো আপোনালোকে স্কিপ নকৰিব আৰু মোৰ চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰি ল'ব সো লেটস গেট ষ্টাৰ্ট দা ভিডিও মোৰ বাউলটো অলপ সৰু হয় 1 পাউণ্ডৰ হয় তো হেতু কাৰণে মই এনেকে কাটি এনেকে জয়েন কৰি ধুনিয়াকে এনেকে হেৰি কৰি দিছো লগাই দিছো তো আপুনিও যদি আপোনাৰ ওচৰত 2 পাউণ্ডৰ বাউল নাথাকে তেনেহলে এনেকে কাটি লগাব পাৰে এতিয়া আহক মই এতিয়া ধুনিয়াকে সেট কৰি লৈছো এতিয়া আমি ক্ৰীম হানিম এইখিনি যেটো এডজাস্টমেন্ট আছে কাটা জায়গা হৈছে এই জায়গাটোত অলপ ক্ৰীম এনেকে লগাই দিব যাতে এটো উলাই নাহে ভালকে সেট হৈ যায় এতিয়া আমি ক্ৰীমটো ধুনিয়াকৈ এনেকে সবফালে স্প্ৰেড কৰি দিম যে আগৰ নিচিনাকৈ আমি একে ধৰণে ক্ৰীমটো আৰু এনেকে জয়েন কৰি লম এটা স্লাইস বাকি আছিলে হেতু কাৰণে মই এই যেটো থাকি গৈছিলে কেকৰ টুকুৰা হেতু মই এটা ডিজাইন বনাম বুলি ভাবিছো এনেদৰে সমানকে মিলাবলৈ ট্ৰাই কৰিব সমানকে এনেকে মিলাই ল'ব এতিয়া চাও অলপ অলমোস্ট হৈ গৈছে আমাৰ ওপৰৰ টপিংটো এটো যেটো হলকে স্লাইস এটা দিছিলো এতিয়া বাকি এই সাইডৰ অংশখিনি এতিয়া ধুনিয়াকৈ সমান কৰি লম এটো লাষ্ট তাৰ পাছত আমি ডেকোৰেশন আৰম্ভ কৰিম এতিয়া স্কেল এডালেৰে ধুনিয়াকৈ এনেকে লাইন টানি ল'ব এতিয়া মই গ্ৰাছ নজল ইউজ কৰিম এটো গ্ৰাছ নজল এনেকে পাইপিং বেগত ক্ৰীমটো ভৰাই লৈছো তাৰ পিছত এতিয়া দি দিম কেনেকে দিম এতিয়া চাই থাকক ভালদৰে টাইট কৰি ল'ব আৰু এতিয়া লাহে লাহে এতিয়া লাহে লাহে দি যাব ইয়াত মই পাইপিং বেগত ধুনিয়াকৈ হুইপ ক্ৰীমটো ভৰাই লৈছো আৰু ইয়াত এতিয়া আমি কেনেদৰে দিব লাগে আকৌ এবাৰ দেখুৱাম ভালকৈ to stand here for the boundary din boundary simple ke din moi মই to complete হৈ গৈছে border দি দিলো